নমস্কাৰ, এয়া 4 বজাৰ আবেলিৰ খবৰ। ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। 80 বছৰ বয়সত প্ৰেমত পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। হিন্দী চিনেমাৰ দৰেই তৰুণ গগৈৰ এই প্ৰেম কাহিনী। 15 বছৰ ধৰি খং অভিমানৰ পিছত গগৈৰ পিৰিতি বদৰুদ্দিন আজমলৰ প্ৰেমত পৰিছে তৰুণ গগৈ। ৰাজ্যসভাৰ নিৰ্বাচনত AIUDFৰে মিত্ৰতা কৰাৰ ঘোষণা তৰুণ গগৈৰ। গগৈয়ে হেনো যি কৰে খোলাখুলিকৈ কৰে। প্ৰথমে হু ইজ বদৰুদ্দিন বুলি গালি গালাজ, তাৰপাছতেই এতিয়া মিত্ৰতাৰ প্ৰসংগ। মিত্ৰতা কৰিবলৈ তৰুণ গগৈ আগভাগ লোৱা এইবাৰ পৰিলক্ষিত হৈছে। মুঠতে অহুকানে পহুকানে এটাই কথা শুনিবলৈ পোৱা গৈছে যে 80 বছৰ বয়সত প্ৰেমত পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। হিন্দী চিনেমাৰ দৰেই তৰুণ গগৈৰ হেনো প্ৰেম হৈছে। 15 বছৰ ধৰি খং অভিমানৰ পিছত গগৈৰ পিৰিতি হৈছে বদৰুদ্দিন আজমলৰ প্ৰেমত পৰিছে তৰুণ গগৈ। ৰাজ্যসভাৰ নিৰ্বাচনত AIUDFৰে মিত্ৰতা কৰাৰ ঘোষণা কৰিলে তৰুণ গগৈয়ে। গগৈয়ে হেনো যি কৰে খোলাখুলিকৈ কৰে। প্ৰথমে হু ইজ বদৰুদ্দিন বুলি গালি গালাজ পাৰিছিল, কিন্তু এতিয়া মিত্ৰতাৰ বাবে আগ্ৰহী হৈছে তৰুণ গগৈ। আমি এলায়েন্সৰ কথা পাতিছোঁ, ফাইনেলটো অকল PCC প্ৰেচিডেণ্ট AICC ছেক্ৰেটেৰী হ'ব লাগিবতো, সেইটো মোৰ লগতে কি কয় হৈছিল, সেইকাৰণে তেওঁৰ পৰা মই যিটো বুজিছোঁ হি ইজ উইলিং, এই কথাটোহে মই ক'ব বিচাৰিম। কাৰ বিৰোধিত, হি ইজ উইলিং টু হেভ এ কমন কেণ্ডিডেট, এই কথাটোৱে মই বিচাৰিম। আমি অহা নিৰ্বাচনতো সকলো শক্তি, অকল মানে AUDFটো থাকিব, ইয়াৰ বাদেও মই ভাবোঁ যিবিলাক শক্তিয়ে কাৰ বিৰোধী কৰে, যি ধৰ্ম নিৰপেক্ষতাত বিশ্বাস কৰে, তেনে শক্তিক আমি সকলোৱে আমি মিলিজুলি এই যিটো সাম্প্ৰদায়িক শক্তিটোক পৰাভূত কৰিবৰ কাৰণে আমাৰ ফালৰ পৰা যিমান প্ৰচেষ্টা তাত কৰিবলৈ আমি। জয়ন্ত বৰা কোনে দিছিলে? BJPৰহে কেণ্ডিডেট আছিল UDF, তেতিয়া UDF ভাল আছিল, এতিয়া আমাৰ লগত অহাৰ কাৰণে UDF এতিয়া বেয়া হৈ গ'ল। কাইলৈ হেমন্তক দিলে হেমন্তই ক'ব যে হেমন্তৰ লগতো আগে ভিতৰি ভিতৰি দিওঁ আজমলৰ আটাইতকৈ বেছি বন্ধুত্ব আছিল, মোতকৈ বেছি বন্ধুত্ব তেওঁৰ লগতে আছিল হেমন্ত। সলনিটো হৈছে, সমনি লাগিবই হ'ল। আগৰ UDFৰ লগত মই অপোজ কৰিছিলোঁ আৰু দেখ দেখ কৰিছিলোঁ, আমি কি কয় ভিতৰি ভিতৰি নকৰোঁ, প্ৰেম কৰিলোঁ মই দেখা দেখি কৰোঁ, মই লুকাই চুকৈ প্ৰেম নকৰোঁ, বুজা। এতিয়া বদৰুদ্দিনৰ মোৰ প্ৰেমেই হৈছে বুলি কোৱা। ৰাজ্যসভা নিৰ্বাচনত AIUDFৰ টিকট নল'বলৈ CAA বিৰোধী নেতাক আহ্বান জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যসভাৰ টিকটৰ বাবে তেওঁলোকে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আন্দোলন কৰিছিল নেকি? যদি কৰা নাছিল তেনেহ'লে টিকট নল'বলৈ আহ্বান হিমন্ত বিশ্বৰ। মঙলবাৰে বিৰোধী পক্ষৰ পৰা টিকট বিচৰা বুলি কেইবাজনো লোকৰ নাম লৈছিল তৰুণ গগৈয়ে। হিমন্ত বিশ্বৰ প্ৰশ্ন, 24 ঘণ্টাৰ পিছতেই সেই ব্যক্তিকেইজনে গগৈৰ মন্তব্যৰ বিৰোধিতা নকৰাটোৱে প্ৰকৃততে কি সূচাইছে? কালি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই ৰাজ্যসভাৰ প্ৰাৰ্থিত্বৰ বাবে কেইবাজনো ব্যক্তিৰ নাম লৈছে আৰু তেখেতে কৈছে যে এই ব্যক্তিসকলে তেখেতক আবেদন কৰিছে, ডেলিগেশ্যন পঠিয়াইছে আৰু ব্যক্তিগতভাৱে লগ কৰিছে। আৰু সকলোৰে কমন ধাৰণাটো যে আমি কা বিৰোধী আন্দোলন কৰিছিলোঁ আৰু সেইকাৰণে আমাৰ ৰাজ্যসভাৰ টিকেটৰ কাৰণে আমি যোগ্য। কা বিৰোধী আন্দোলন ৰাজ্যসভাৰ টিকেটৰ কাৰণে কৰা হৈছিল নেকি? আজি এটা এই গোটেই তালিকাখন দেখাৰ পিছত এটা মনত সন্দেহ হয় যে কংগ্ৰেছ আৰু UDFৰ পৰা ৰাজ্যসভাৰ টিকেটটো ল'বৰ কাৰণেই যেন এই ব্যক্তিসকলে কা আন্দোলনত জঁপিয়াই পৰিছিল, তেনেকুৱা এটা ধাৰণা আজি মানুহৰ মনত জন্ম হৈছে। মই এই গোটেইকেইজন ব্যক্তিক অনুৰোধ জনাম যে সাতপুৰুষে কা আন্দোলনটোক মনত নাৰাখে কোনে কি কৰিছিল, কিন্তু বদৰুদ্দিন আজমলৰ লগত একেলগে মনোনয়ন দিব যোৱা চিত্ৰটোৱে মনত থাকিব। গতিকে তেওঁলোকে নিজৰ সতি সন্ততিৰ কাৰণে, ভৱিষ্যতৰ কাৰণে অন্তত তেওঁলোকক মই বিনম্ৰতাৰে অনুৰোধ কৰিম যে UDFৰ পৰা টিকেট লোৱাৰ এই ভুলটো যাতে তেওঁলোকে নকৰে। বাকীটো আজি ক্লিয়াৰে হৈ গ'ল যে এই ৰাইজসকল কা বিৰোধী আন্দোলনত কিয় আছিলে। গোটেই যেন উদ্দেশ্যটো ৰাজ্যসভাৰ টিকেটেই আছিলে, তৰুণ গগৈৰ ঘৰত আবেদন কৰি কাৰ নামত টিকেট ল'ম, এনেকুৱা এটা যেন ধাৰণা বা এইটোৰ কাৰণেই যে আন্দোলনটো হৈছিল, তেনেকুৱা এটা ধাৰণাটো আজি স্পষ্টই হৈ গ'ল। মই একো কোৱাৰ প্ৰয়োজনে নাই ইয়াত।
মুঠতে অসমত কা বিরোধী আন্দোলনটোত গোটেই নেতাসকল জঁপিয়াই পৰিছিল ৰাজ্যসভাৰ টিকেটটোৰ কাৰণে। এনেকুৱা এটা ধাৰণা এই দুদিনত স্পষ্ট হৈছে। যদি নহয় তেতিয়াহ'লে তেওঁলোকে যেন এই ভুলটো নকৰে, কা আন্দোলনটো দুৰ্বল হৈ যাব তেওঁলোকৰ তথাকথিত আন্দোলনটো, আৰু গোটেইখন ৰাজ্যসভা বুলি নিজৰ ভিতৰতে পোৱাজনে নোপোৱাজনক গালি পাৰিব, নোপোৱাজনে পোৱাক গালি পাৰিব, গোটেই ফেনেকি যাব গোটেইখন। গতিকে যে কংগ্ৰেছ আৰু ইউ ডি এফৰ আশীৰ্বাদ পুষ্ট হৈ বিজেপিক ৰাজনৈতিকভাৱে দুৰ্বল কৰি ৰাজ্যসভাৰ টিকেটটো লোৱাৰ বাবে এওঁলোকে কা আন্দোলন কৰিছিল, এইটোতো আজি ক্লিয়াৰ হৈ গ'ল। আৰু ইয়াতকৈ আৰু বুজাবলগীয়া কি আছে? এইটোতো একদম জল জল পটপটকৈ ক্লিয়াৰ হৈ গ'ল। ৰাজ্যসভাৰ টিকট লাগিলে কা আন্দোলন কৰক, এনেকুৱাই কথা হৈ গ'ল না গোটেই বস্তুটো, হয় নহয়? আৰুতো একো নাই। কেলত যোগদানৰ বাবে যোৱা তিনি যুৱকক অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে। ম্যানমাৰলৈ যোৱাৰ পথত আই এছ বি টিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ধৃত তিনি যুৱক দীপক বৰ্মন, মানিক বৰ্মন আৰু ধন কুমাৰ ৰায়। ধৃত তিনিওজনৰ এঘৰ গোসাঁইগাঁৱত। পুনৰ জনাইছো, কেলত যোগদানৰ বাবে যোৱা তিনি যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। ম্যানমাৰলৈ যোৱাৰ পথত আই এছ বি টিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ধৃত তিনি যুৱক দীপক বৰ্মন, মানিক বৰ্মন আৰু ধন কুমাৰ ৰায়। ধৃত তিনিওজনৰ এঘৰ গোসাঁইগাঁৱত। এবাৰ কাজিৰঙাত ইংলেণ্ডৰ প্ৰাক্তন ক্ৰিকেটাৰ কেভিন পিটাৰছন, বিশ্ববিখ্যাত এশিঙীয়া গঁড়ৰ বিষয়ক তথ্যচিত্ৰ নিৰ্মাণৰ বাবে আহিছে পিটাৰছন। পিটাৰছনৰ লগত আছে তিনিটা দল। মঙলবাৰে অসমত উপস্থিত হৈছিল ক্ৰিকেটাৰগৰাকী। অসম আৰু আফ্ৰিকাৰ গঁড়ৰ সংৰক্ষণৰ বাবে প্ৰশংসনীয় কাম কৰিছে কেভিন পিটাৰছনে। অসমৰ এডক্ৰাফ্ট ষ্টুডিঅ'ৰ এটা দলো আছে পিটাৰছনৰ লগত। ইতিমধ্যে কালি উপস্থিত হোৱাৰ পাছতেই শ্বুটিং আৰম্ভ কৰিছে কেভিন পিটাৰছনে। কাজিৰঙাৰ মনোমোহা লোকেশ্যনত ইতিমধ্যে কেইবাটাও দৃশ্যগ্ৰহণ সম্পন্ন হৈছে, লগতে আন আন প্ৰান্ততো কিছু দৃশ্যগ্ৰহণ হৈছে আৰু কাজিৰঙাৰ স্থানীয় লোকসকলৰ সৈতে বাৰ্তালাপতো মিলিত হৈছে কেভিন পিটাৰছন। কাজিৰঙাত ইংলেণ্ডৰ প্ৰাক্তন ক্ৰিকেটাৰগৰাকী উপস্থিত হোৱাৰ লগে লগে সকলোৰে মাজত এক বিশেষ পৰিৱেশে বিৰাজ কৰে। বিশ্ববিখ্যাত এশিঙীয়া গঁড়ৰ বিষয়ক তথ্যচিত্ৰ নিৰ্মাণৰ বাবে আহিছে কেভিন পিটাৰছন আৰু পিটাৰছনৰ লগত আছে তিনিটাকৈ দল। অসমৰ এডক্ৰাফ্ট ষ্টুডিঅ' নামৰ যিটো ষ্টুডিঅ' আছে সেই ষ্টুডিঅ'ৰ এটা টীমো আছে কেভিন পিটাৰছনৰ সৈতে। আৰু কেভিন পিটাৰছনে কাজিৰঙাৰ স্থানীয় লোকসকলৰ সৈতে কিছু আলোচনাতো মিলিত হোৱা দেখিবলৈ পোৱা গ'ল। কাজিৰঙাৰ সুন্দৰ প্ৰাকৃতিক দৃশ্য তেওঁ উপভোগ কৰিলে। বিশেষকৈ গঁড়ৰ সংৰক্ষণৰ বাবে তেওঁ এই পদক্ষেপ হাতত লৈছে। কেৱল অসম নহয়, অসম আৰু দক্ষিণ আফ্ৰিকাৰ গঁড়ৰ সংৰক্ষণৰ বাবেই এই বিশেষ উদ্যোগ ৰাইনো ভিজন 2020 এক বিশেষ পদক্ষেপ। এই পদক্ষেপৰ অংশস্বৰূপে কেভিন পিটাৰছন কাজিৰঙালৈ আহিছে আৰু তেওঁ কেইবাটাও পৰ্যায়ত শ্বুটিং ইতিমধ্যে সমাপন কৰিছে। অসমৰ গঁড়ৰ কথা বিশ্ব দৰবাৰত আকৌ এবাৰ উত্থাপনৰ বাবেই এই বিশেষ প্ৰয়াস কেভিন পিটাৰছনৰ। ইয়াৰ পূৰ্বে তেওঁ দক্ষিণ আফ্ৰিকাৰ গঁড়ৰ সংৰক্ষণৰ বাবেও বিশেষ উদ্যোগ গ্ৰহণ কৰিছিল। চোৰাং চিকাৰীৰ পৰা এই গঁড়সমূহক ৰক্ষা কৰাৰ ক্ষেত্ৰত আৰু কি কি পদক্ষেপ ল'বলগীয়া আছে তাৰ ওপৰতে তেওঁ দৃষ্টি ৰাখিছে, লগতে আন কেতবোৰ বিষয়েও তেওঁ উত্থাপন কৰিছে নিজৰ এই তথ্যচিত্ৰত। এই তথ্যচিত্ৰৰ শ্বুটিং পূৰ্ণগতিত সম্পন্ন কৰি থকা হৈছে। তাৰ পাছতেই এডিটিং আৰম্ভ হ'ব আৰু এডিটিং আৰম্ভ হোৱাৰ পাছত বা এডিটিং শেষ হোৱাৰ লগে লগে এক বিশেষ ৰূপত এই তথ্যচিত্ৰখন সমগ্ৰ বিশ্ববাসীয়ে দেখিবলৈ পাব। এক প্ৰশংসনীয় কাম, সকলোৱে শলাগ লৈছে আৰু কাজিৰঙাত পুষ্প আদৰণি জনোৱা হয় কেভিন পিটাৰছনক। কৰোণাক লৈ ইতিমধ্যে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে, কাৰণ ভাৰতত এই মুহূৰ্তলৈকে কৰোণাত আক্ৰান্তৰ সংখ্যা 28 জনলৈ বৃদ্ধি পাইছে।
ষোল্ল জনক ইটালিয়ান পর্যটকর দেহত করোনা ভাইরাসের উপস্থিতি ধরা পড়েছে। আগ্রাত ছজন, হায়দ্রাবাদত এজন, চণ্ডীগড়ত দুজন, কেরালাত তিনজন লোক আক্রান্ত হয়েছে। ভারতলৈ অহার পিছতে ইটালির ষোল্ল জনক পর্যটকর দেহত করোনা ভাইরাসের উপস্থিতি ধরা পড়েছে। সে তাৎক্ষণিকভাবে চিকিৎসালয়ত ভর্তি করা হয়েছে। বর্তমান অবশ্যে কেরালার তিনজন সংক্রমিত লোক আরোগ্য হওয়ার একটা খবরও আছে। করোনা ইতিমধ্যে বিশ্বের বিভিন্ন প্রান্ত আতঙ্কময় পরিবেশের সৃষ্টি করেছে আর ই স্বাভাবিক কথা, কারণ ইতিমধ্যে চীনত বহু লোকের মৃত্যু হয়েছে। কিন্তু ভারতত ব্যাপক সতর্কতামূলক ব্যবস্থা গ্রহণ করার জরুরি বা দরকার আছে। সীমামূরিয়া অঞ্চলসমূহ বিমানবন্দরত ইতিমধ্যে সতর্কতামূলক ব্যবস্থা গ্রহণ করা হয়েছে, কিন্তু যুদ্ধ সীমামূরিয়া অঞ্চল আছে সেই অঞ্চলসমূহতো বিশেষ সতর্ক দৃষ্টি রাখাটো প্রয়োজন স্বাস্থ্য বিভাগের তরফের। এই ভাইরাস যাতে অধিক লোকলে বিয়পি পড়ব নয় তার উপরও বিশেষ চকু রখাটো প্রয়োজন। ইফালে এই করোনা ভাইরাসের সংক্রমণত উদ্বিগ্ন হয়ে পড়েছে খোদ দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী। এবার হোলির অনুষ্ঠানত অংশগ্রহণ নকরে দেশের প্রধানমন্ত্রীগুলো জনসমাগমের আঁতরি থাকবলে বিশেষজ্ঞ সকলে উপদেশ দিছে আর বিশেষজ্ঞর পরামর্শ মানি এবার হোলি মিলনত অংশ নলয় নরেন্দ্র মোদিয়ে। টুইটার যোগে এই কথা জানালে প্রধানমন্ত্রী মোদিয়ে। করোনা ভাইরাসের সংক্রমণত উদ্বিগ্ন দেশের প্রধানমন্ত্রীগুলো এবার হোলির অনুষ্ঠানত অংশগ্রহণের বিরত থাকবে দেশের প্রধানমন্ত্রী, কারণ জনসমাগমের আঁতরি থাকবলে বিশেষজ্ঞ সকলে পরামর্শ দিছে আর সেই পরামর্শ মানি এবার হোলি মিলনত অংশ নলয় দেশের প্রধানমন্ত্রীগুলো। নিজের টুইটার হ্যান্ডেলত এই কথা উল্লেখ করেছে। আমি সেই টুইটটা আপনাদের দেখাম। টুইটার হ্যান্ডেলত দেশের প্রধানমন্ত্রীগুলো যে টুইট করেছে সেই টুইটটা এই টিভির পর্দাত আমি আপনার দেখাই আছো, কারণ বিশেষজ্ঞ সকলে পরামর্শ আগবাইছে যাতে হোলি মিলনত এবার অংশগ্রহণ নকরে। সেই পরামর্শ মানিয়ে তেওঁ এবার হোলি মিলনের কার্যসূচীত অংশগ্রহণ নকরার কথা উল্লেখ করেছে। মাস গেদারিং এভয়েড করার পরামর্শ আগবাইছে যাতে কোভিড নাইন্টিন ভাইরাসটো বিয়পি পড়ব নয়, অর্থাৎ স্প্রেড হব নয়। তার এইবার সিদ্ধান্ত লৈছে যে হোলি মিলন অনুষ্ঠানত অংশগ্রহণ নকরে। নিজের টুইটার হ্যান্ডেলত টুইটত ইংরাজীত এইখানি কথাতে উল্লেখ করেছে। এক্সপার্ট অ্যাক্রস দ্য ওয়ার্ল্ড হ্যাভ অ্যাডভাইস টু রিডিউস মাস গেদারিংস টু অ্যাভয়েড দ্য স্প্রেড অফ কোভিড নাইন্টিন নোভেল করোনা ভাইরাস, হেন্স দিস ইয়ার আই হ্যাভ ডিসাইডেড নট টু পার্টিসিপেট ইন এনি হোলি মিলন প্রোগ্রাম। সে কথা দেশের প্রধানমন্ত্রীগুলো উল্লেখ করেছে নিজের টুইটার হ্যান্ডেলত। মুঠতে এতিয়া বিশ্বজুড়ি করোনা ভাইরাসের আতঙ্কময় পরিবেশ। বিশ্বত করোনা ভাইরাসের আক্রান্তর সর্বমুঠ সংখ্যা হয়েছে 91,700 জন। এই রোগত আক্রান্ত হয়ে ইতিমধ্যে 3,100 জনের মৃত্যু হয়েছে। এতালে ভারতের তিনজন লোক করোনা ভাইরাসত আক্রান্ত হয়েছে। চণ্ডীগড়ত দুজন লোক করোনা ভাইরাসত আক্রান্ত হওয়ার সন্দেহ করা হয়েছে। আছুতীয়া কক্ষত রাখি দুজনকে চিকিৎসা করা হয়েছে। ইরানত করোনা ভাইরাসত আক্রান্তর সংখ্যা 2,336 জনলৈ বৃদ্ধি পাইছে। ইতালি ইরানের নাগরিকর ভিসা বাতিল করেছে ভারতে। দক্ষিণ কোরিয়া আর জাপানের নাগরিকরও ভিসা বাতিল করেছে ভারতবর্ষয়। ইতিমধ্যে নয়ডাত প্রশাসনে বন্ধ করেছে দুখনক বিদ্যালয়, কালিতেই বন্ধ করা হয়েছিল। কিন্তু অবশ্যই দেশবাসীক আতঙ্কিত নহবল আহ্বান জানা হয়েছে। আজি গ্রুপ অফ মিনিষ্টার্সর এক গুরুত্বপূর্ণ বৈঠকও অনুষ্ঠিত হব এই কোভিড নাইন্টিন বা করোনা ভাইরাসের বিষয়ে আলোচনা করব। ধারাবাহিক খবর আমি চলাই থাকিম, কিন্তু এইখিনিতে সময় হয়েছে চমু বাণিজ্যিক বিরতির। করোনার কথা আমি জানাই আছো। এই করোনা বা কোভিড নাইন্টিন প্রকৃততে কি, কেনে ধরনের ভাইরাসই? করোনা এক প্রাকৃতিকভাবে জন্ম হওয়া ভাইরাস, দ্রুতগতির সংক্রমণ বিয়পায় এই করোনা ভাইরাসে। পশু পক্ষীর শরীরের বিয়পে করোনা, পশু পক্ষীর শরীরের মানুষের শরীরলে বিয়পে করোনা, আর মানুষের মানুষলে পাছত বিয়পি পড়ে এই ভাইরাস। এবার জানাব বিচারিছো করোনার বাঁচিবলে আপনি কি করব। সঘনায় হাত ধুই থাকিব, সন্দেহজনক সংক্রমিত ব্যক্তির আঁতরি থাকক,
নিজৰ চকু কাণ আৰু নাক বেছিকৈ চুই নাথাকিব। ৰাজহুৱা স্থান আৰু প্ৰয়োজনত ঘৰতো মাস্ক ব্যৱহাৰ কৰক। কাহ আৰু হাঁচি আহিলে নাক আৰু মুখ ঢাকি লওক। যদি আপোনাৰ জ্বৰ কাহ হৈছে আৰু উশাহ নিশাহত কষ্ট পাইছে তৎকালে চিকিৎসকৰ পৰামৰ্শ লওক। এবাৰ জনাব বিচাৰিছোঁ কৰোনাৰ লক্ষণ। জ্বৰ কাহ উশাহ নিশাহৰ সমস্যা, উশাহ চুটি হোৱা, নিউমনিয়া, কিডনী বিকল হোৱা, এইসমূহ হৈছে কৰোনাৰ লক্ষণ। পৰৱৰ্তী বাতৰি। বিপিএফৰ বাবে এইবাৰ প্ৰত্যাহ্বানৰূপে থিয় দিব ৰাভা জনগোষ্ঠী। বিটিচিত অনাবৰু লোকে সন্মুখীন হৈ অহা হাৰাশাস্তিৰ যেন যোগ্য প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ৰাভা জনগোষ্ঠী। বিগত সময়ছোৱাত বিটিচিৰ নিৰ্বাচনত কেইবাটাও পৰিষদীয় সমষ্টিত বিপিএফৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল, কিন্তু সেয়া মূৰকত হৈ নুঠিল। অৱশেষত নিখিল ৰাভা ছাত্ৰ সন্থাৰ নেতৃত্বত এইবাৰ নিজাববীয়াকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰে বিটিচিৰ অন্যতম জনগোষ্ঠীটোৱে। ওদালগুৰি জিলাৰ হৰিসিঙা পৰিষদীয় সমষ্টিত বিপিএফৰ জ্যেষ্ঠ নেতা বাপন চন্দ্ৰ ৰাভাক এইবাৰ নিৰ্দলীয় প্ৰাৰ্থীৰূপে প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে ৰাভা জনগোষ্ঠীৰ জাতীয় সংগঠনে। নলখামাৰাত ৰাজহুৱা সভা পাতি এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। এই সন্দৰ্ভত আমাৰ ওদালগুৰিৰ সতীৰ্থ সংবাদদাতা ৰিপুঞ্জ নাথৰ এক ৰিপৰ্ট আগবঢ়াম। বিটিচিৰ নিৰ্বাচন সমাগত আৰু এই নিৰ্বাচনত আজি 15 বছৰে বিপিএফক ৰাভা জনগোষ্ঠীয়ে যিদৰে সহায় সহযোগিতা আগবঢ়াই আছিলে, কিন্তু তাৰ পৰিণতিত তেওঁলোকে একো নাপালে। তেওঁলোকে পালে লাঞ্ছিত বঞ্চিত, তেওঁলোকে ভৎস নাপালে আৰু তেওঁলোকৰ ৰাভা জনগোষ্ঠীৰ কাৰণে বিপিএফ দলে কোনো কামেই নকৰিলে, আৰু যাৰ ফলত তেওঁলোকে আজি এইবাৰ নিৰ্দলীয়কৈ তেওঁলোকে প্ৰাৰ্থী তেওঁলোকে ৰাভা জনগোষ্ঠীৰ পৰা তেওঁলোকে আগবঢ়াব। আৰু তাৰে কিছু আজি তেওঁলোকে এখন সভা পাতি পেলাই তেওঁলোকে যি প্ৰস্তুতি ৰাভা জনগোষ্ঠীৰ লগতে সকলো ৰাভা ছাত্ৰ সন্থা সকলো জনগোষ্ঠীৰ লগ হৈ তেওঁলোকে যিজন তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব তাক লৈ কিছু আলোচনা কৰিলে। এই মুহূৰ্তত মোৰ লগত ইয়াৰে বিষয়বোৰ কিছু আছে, তেওঁলোকৰ পৰা মই খুব সময় জানিব বিচাৰিম যে আপোনালোকে কি কাৰণত ৰাভা জনগোষ্ঠীয়ে নিজাকৈ প্ৰাৰ্থিত্ব প্ৰদান কৰিব। হয়, বিটিচিত আমি দ্বিতীয় সংখ্যাগরিষ্ঠ জনগোষ্ঠীয় জনজাতীয় লোক ৰাভাসকল, আৰু আমি বিটিচি চুক্তি স্বাক্ষরিত হওয়ার পর আজি তারিখলৈকে আমি এই বিগত সময়ছোৱাত সংগ্রামী সত্তাক সন্মান জনাই ফেলে আমি কোনোদিনে তেওঁলোকৰ ওচৰত এই যে দাবী আমাৰ জনগোষ্ঠীৰ পৰা জনপ্ৰতিনিধি তেওঁলোকে জিকাই নিব লাগে এই ব্যৱস্থাটো আমি কৰা নাছিলোঁ, কাৰণ তেওঁলোকে সংগ্ৰাম কৰিছিল আৰু তেওঁলোকৰ সংগ্ৰামত আমি যিমান পাৰোঁ সহায় সহযোগ কৰিছিলোঁ আৰু তেওঁলোকৰ সংগ্ৰামী সত্তাক সন্মান জনাই ফেলে আমি বহুদিন আমি অপেক্ষাত আছিলোঁ, কিন্তু অৱশেষত দেখিলোঁ আমি যিমানখিনি। আজি আপোনালোকক চিনাকি কৰাই দিম এগৰাকী বিখ্যাত মহিলা বিজ্ঞানীৰ সৈতে। এইগৰাকী বিজ্ঞানীৰ অবিহনে ইছৰোৰ সফলতাৰ কাহিনী আধৰুৱা হৈ ৰ'ব। এইগৰাকী মহিলা বিজ্ঞানী হ'ল অনুৰাধা টিকে। ইছৰোৰ প্ৰকল্প সঞ্চালকৰ পদত অধিষ্ঠিত হোৱা অনুৰাধা প্ৰথমগৰাকী মহিলা। ইছৰোৰ সৈতে 38 বছৰীয়া সম্পৰ্ক, বৈজ্ঞানিক হোৱাৰ বাসনাৰ সুফল, ইছৰোৰ সফলতা দিছে যোগদান। অনুৰাধা টিকে ইছৰোৰ নাৰী শক্তি। হয়, আপুনি সঠিক কথাই শুনিছে, বিজ্ঞানৰ সৈতে জড়িত এইগৰাকী মহিলাক নতুনকৈ চিনাকি কৰাই দিয়াৰ কোনো প্ৰয়োজন নাই। ইছৰোই এইগৰাকী মহিলাক দিছিল কৰ্মসংস্থাপন আৰু ইছৰোৰ সফলতাই এওঁক দিলে নাম যশ। ইছৰোৰ জ্যেষ্ঠতম মহিলা বৈজ্ঞানিক হিচাপে পৰিগণিত হৈছে অনুৰাধা টিকে। 1982 চনত ইছৰোত কৰ্মজীৱন আৰম্ভ কৰিছিল, সেই সময়ত এই ক্ষেত্ৰখনত মহিলাৰ সংখ্যা আছিল তেনেই নগণ্য। ইঞ্জিনিয়াৰিং ক্ষেত্ৰখনতো মাত্ৰ 2-3গৰাকী মহিলাহে দেখা গৈছিল, কিন্তু এই পৰিৱেশে কোনো প্ৰভাৱ পেলাব পৰা নাছিল অনুৰাধাৰ কৰ্মোদ্যমত। বিজ্ঞানৰ সৈতে তেওঁ এনেদৰে জড়িত আছিল যে কোনো ধৰণৰ প্ৰভাৱেই তেওঁৰ অগ্ৰগতিক বাধা দিব পৰা নাছিল। এই কাৰণেই পৰৱৰ্তী সময়ত প্ৰথমগৰাকী মহিলা প্ৰকল্প সঞ্চালকৰ পদত অধিষ্ঠিত হ'বলৈ সক্ষম হৈছিল অনুৰাধা টিকে। ಒಂದು ಸರಳವಾದ ಕನಸಿನೊಂದಿಗೆ ವಿಕ್ರಮ್ ಸಾರಾಭಾಯಿ ಅವರಿಂದ ಮೂಡಿ ಬಂತು. ಅವರು ಒಂದು ಕನಸು ಕಂಡ್ರು, ಅದಕ್ಕೆ ಒಂದು ಒಂದು ಬೀಜವನ್ನು ಸಹ ನೆಟ್ಟರು. ಇದರಲ್ಲಿ ನನ್ನ ಸ್ವಂತವಾದದ್ದು ಅಥವಾ ನಾನು ಒಬ್ಬಳೇ ಮಾಡಿದಂಥದ್ದು ಯಾವುದೂ ಇಲ್ಲ. ವಿಜ್ಞಾನವನ್ನು ವಿಜ್ಞಾನಕ್ಕಾಗಿ ಓದಬೇಕು ಅಂತದಕ್ಕೆ ಒಂದು ಪ್ರೋತ್ಸಾಹ ನೀಡೋದಕ್ಕೆ ಇದು ಒಂದು
সম্প্ৰতি অনুৰাধা টি কে ইছৰোৰ ছেটকমৰ নিৰ্দেশক হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। ইয়াৰ পূৰ্বে তেওঁ ভাৰতীয় জিঅ'ছেটৰ সঞ্চালক আছিল। ইছৰোৰ কেইবাটাও অন্তৰীক্ষ কাৰ্যসূচীত অনুৰাধাই অগ্ৰণী ভূমিকা পালন কৰিছে। উল্লেখযোগ্য যে 1961 চনত বেংগালুৰুত অনুৰাধাই জন্মগ্ৰহণ কৰিছিল। বেংগালুৰুৰ বিশেষৰেয়া কলেজ অব ইঞ্জিনিয়াৰিঙৰ পৰা ইলেক্ট্ৰনিক্স বিভাগত স্নাতক ডিগ্ৰী লাভ কৰিছিল অনুৰাধাই। ইছৰোৰ সৈতে জড়িত হোৱাৰ পাছত প্ৰকল্প সঞ্চালক হিচাপে অনুৰাধাই GSAT-9, GSAT-17 আৰু GSAT-18 উপগ্ৰহ প্ৰক্ষেপণৰ নিৰীক্ষণ কৰিছিল এইগৰাকী মহিলা বিজ্ঞানীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক। কামৰূপৰ পচৰিয়াত অনুষ্ঠিত হ'ল এখন সপোনত দেখা অৱতৰীয়া শ্ৰী শ্ৰী লক্ষ্মী পূজা। 108 বছৰ গৰকা এই লক্ষ্মী পূজা ফাগুন মাহৰ শুক্ল নৱমী তিথিত 750টি পৰিয়ালে পৰম্পৰাগতভাৱে উদযাপন কৰি আহিছে। 108 বছৰ আগৰ কথা, পচৰিয়াৰ কৃষকক ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীয়ে সপোনতেই দেখুৱাইছিল তেওঁ পচৰিয়াতেই থাকিব বিচাৰে। ইয়াৰ চিনস্বৰূপে তেওঁ এমুঠি ধানৰ ৰূপত পচৰিয়াৰ দীঘলী বিলত আছে। এই সপোনটো ৰাজহুৱা হোৱাত গাঁৱৰ ৰাইজে নাম প্ৰসংগ কৰি সপোনৰ ধান গুচি আনি পচৰিয়াৰ মধ্যস্থানত স্থাপন কৰে। ধান গুচি স্থাপন কৰা স্থানত এটি লক্ষ্মী মন্দিৰ নিৰ্মাণ কৰি তেতিয়াৰ পৰাই পচৰিয়া গাঁওবাসীয়ে এই পূজাভাগ অনুষ্ঠিত কৰি আহিছে। এইবেলি লক্ষ্মী পূজা মঙলবাৰৰ পৰা তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে পচৰিয়াত অনুষ্ঠিত হৈছে। তিনিদিনীয়া কাৰ্যসূচী, আজি প্ৰথম দিন আমাৰ 7-10 লৈকে 1000 মানুহ একেলগে ভোগ খাব আৰু এই ভোগৰ এটাই বৈশিষ্ট্য, আমি নিৰামিষ ভোজী, গোটেইখিনি মানুহে একেলগে বহি ভোগ খায় আৰু ইয়াৰে পৰম্পৰা এটা ইয়াৰে এইটোৱে আছে, পূৰ্বপুৰুষৰ পৰা 108 বছৰ আজিলৈকে পূজা চলি আছে।